নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছে এচি কটন হেণ্ডলুমৰ মেখেলা চাদৰ। মাত্ৰ ল'ব পাৰিব 1250 টকাত, 1250 ৰুপিজত ল'ব পাৰিব। গেৰ ডিজাইন হয়, এই ডিজাইনটো মাজত থাকিব, বাকী ডাঙৰ বুটা সৰু বুটা দুটাই মিক্স হৈ আছে চাব পাৰে। পাৰ্পল কালাৰত আছে, লেভেণ্ডাৰ কালাৰ হয়, এইখন চাদৰ হয় চাব পাৰে, চাদৰ কামটো চাব পাৰে। এইখন আপোনাৰ চাদৰ আহিব, আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, এইবোৰ চাদৰৰ ছাইড পাৰি ছটা পাৰি থাকিব, আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকাত, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ সূতা ফুলত কাম কৰা হৈছে, অকল সূতা ফুলৰে কাম কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰিব, কালাৰটো চাব পাৰি খুবেই ধুনীয়া। বুটাবোৰ সৰু সৰুকৈ আছে, গোটেই গাতে থাকিব, আৰু চাদৰৰ আঁচলটোত হেভিকৈ কাম কৰা হৈছে। এইখন চাদৰ হয় চাব, এইখন আপোনাৰ চাদৰ হয়। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, চাদৰৰ পাৰি ছটা পাৰি থাকিব, আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ স্কাই ব্লু কালাৰত আছে, সূতা ফুলত কাম কৰা হৈছে। এইখন চাদৰ হয় চাব পাৰিব, গেৰৰ ডিজাইন থাকিব, এই ডিজাইনটো আপোনাৰ মাজত থাকিব, ডিজাইনটো চাব পাৰে, গেৰৰ ডিজাইন হয়, এই ডিজাইনটো মাজত থাকিব, বাকী সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে চাব পাৰে। এইখন আপোনাৰ চাদৰ আহিব। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব, আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে ফ'ল' কৰিব নাপাহৰিব। এইখন মেখেলা থাকিব, এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, আৰু ব্লাউজত আপোনাৰ পাৰি এটা আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ পিচ কালাৰত আছে, সূতা ফুল আৰু গুণাত কাম কৰা হৈছে, গেৰৰ ডিজাইন আছে, চাব পাৰে। এই ডিজাইনটো আপোনাৰ মাজত থাকিব, এই ডিজাইনটো আপোনাৰ মাজত থাকিব, সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে। কালাৰটো চাব পাৰে খুবেই ধুনীয়া, লাইট কালাৰত আছে, আৰু কাপোৰযোৰ ৰেডি কৰি পিন্ধিলেও খুবেই ধুনীয়া লাগিব। এইখন আপোনাৰ চাদৰ হয়, আৰু এইখন থাকিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব, এইখন মেখেলা থাকিব, আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, পাৰি আপোনাৰ ছটা পাৰি থাকিব, আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ পাৰ্পল কালাৰত আছে, লেভেণ্ডাৰ কালাৰত আছে, খুবেই ধুনীয়া কালাৰটো, আৰু সকলোৱে ভাল পায় এই কালাৰটো, চাব পাৰে। এইখন আপোনাৰ চাদৰ হয়, গেৰৰ ডিজাইন থাকিব, এই ডিজাইনটো মাজত থাকিব, বাকী সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে, চাব পাৰে। আৰু ভিডিঅ'টোৰ মাজতে আপোনালোক কথা এটা জনাই দিব বিচাৰিছোঁ, সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰ পৰা ৰাতি 8:30লৈ খোলা পাব। ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী আউটলেট 7 দিনেই খোলা থাকে। আপোনালোকে আমাৰ দোকানত আহি কিনে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, আৰু যিহেতু পোশাকত এতিয়া স্পেচিয়েল ডিছকাউণ্ট দিয়া হৈছে, আপোনালোকে প্ৰত্যেকযোৰ কাপোৰ অফাৰ প্ৰাইজত ল'ব পাৰিব, অনলাইনত ল'ব পাৰে, হয়তো আমাৰ দোকানত আহি কেনে ল'ব পাৰিব। এই কাপোৰযোৰো ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰত আছে, গুণা আৰু সূতাত কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব, গেৰৰ ডিজাইন আহিব, এই ডিজাইনটো আপোনাৰ মাজত থাকিব, গেৰৰ ডিজাইন হয়, বাকী সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে, চাব পাৰে। এইখন চাদৰ হয় চাব পাৰে, কালাৰটো খুবেই ধুনীয়া, আৰু কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া হয়, কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব। আৰু এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এইখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব, এইখন মেখেলা হয়, আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, ছটা পাৰি থাকিব, আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে, আৰু যদি কাপোৰবিলাক আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব পাৰে। আমাৰ স্ক্ৰীণত হোৱাটছআপ নাম্বাৰ দুটা দিয়া হৈছে, সেই নাম্বাৰ দুটাত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। বুকিং কৰা ফোন নাম্বাৰ দুটা মই জনাই দিছোঁ, এটা নাম্বাৰ হৈছে আপোনাৰ 8403969782, আৰু এটা নাম্বাৰ হৈছে আপোনাৰ 9085077458। এই দুটা নম্বৰত কণ্টেক্ট কৰিলে আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। গুৱাহাটীত হ'লে কেছ অন ডেলিভাৰী ল'ব পাৰিব, অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব। এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা, 1250 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ গুণা আৰু সূতাত কাম কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰিব, খুবেই ধুনীয়া, কালাৰটো খুবেই ব্ৰাইট হয়, সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে, চাব পাৰে, কালাৰটো খুবেই ধুনীয়া, আৰু কাপোৰ কামবোৰো আপোনাৰ হেভি হেভিকৈ আছে, সৰু বুটা ডাঙৰ বুটা খুব হেভিকৈ কৰা হৈছে, এইখন চাদৰ হয় চাব পাৰে। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়, আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব।
এই কাপড়জোৰ লব পাৰিব আপুনি 1250 টকা 1250 ৰুপিছত এই কাপড়জোৰ লব পাৰিব এজোৰ এজোৰ চাব পাৰে নেভি ব্লু কালৰত আছে আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দি আছো পোশাক জিএনবি ৰোড গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মসজিদ কমপ্লেক্স অপজিট উইনড্ৰপ হস্পিটাল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু ঠাইত ব্ৰাঞ্চ আছে তাৰ এড্ৰেছটো কৈ দি আছো ফেন্সি বজাৰত আছে এছআৰচিবি ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ অপজিটত পোশাক বুলি আছে লগতে তাৰে ফোন নম্বৰটোও জনাই দি আছো 7099399008 এই নম্বৰটোত কণ্টেক্ট কৰিলে আপোনালোকে তাৰে এড্ৰেছটো ল'বলৈ সুবিধা হ'ব এইখন ইয়াৰে মেখেলা থাকিব আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা 1250 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে কালাৰটো চাব পাৰে খুবেই ধুনীয়া গল্ডেন কালাৰত আছে ইউনিক কালাৰ হয় অলপ ডুৱেল টোন কালাৰ হয় চাব পাৰে এইখন আপোনাৰ চাদৰ হয় চাদৰৰ কামটো চাব পাৰিব সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব ডুৱেল টোন কালাৰ হয় ধূপছায়া কালাৰ হয় এইখন চাদৰ হয় আৰু লগতে মেখেলাখনো দেখুৱাই দিম মেখেলাখনো চাব পাৰিব এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি পাৰি ছটা পাৰি থাকিব আৰু ব্লাউজ পিছৰ হাতত পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা 1250 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ চি গ্ৰীণ কালাৰত আছে আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰিব লাগে যেনেকুৱা ধৰক চাদৰত ছাইড পাৰি দহি বটা মেখেলাত ফল্চ লগোৱা আৰু আমাৰ ইয়াতে ডিজাইনৰ ব্লাউজ লেহেংগা কুৰ্তি চিলোৱা হয় আপোনালোকে চিলাব পাৰিব অনলাইন মেজাৰমেণ্ট দি কেনেও চিলাব পাৰিব নহয়তোবা দোকানত আহি মেজাৰমেণ্ট দি কেনেও চিলাব পাৰিব খুবেই ধুনীয়া ধুনীয়া ডিজাইনৰ কুৰ্তি লেহেংগা ব্লাউজবোৰ চিলোৱা হয় চিলাব পাৰিব আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবে আমাক যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰ দুটা স্ক্ৰীণত দিয়া হৈছে সেই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু নিজৰ ব্যৱসায়ৰ বাবে দুই ঠাইৰ পৰা ক্ৰয় কৰিব পাৰিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা 1250 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এইযোৰ আপোনাৰ গ্ৰীণ কালাৰত আছে বটল গ্ৰীণ কালাৰত আছে গুণা আৰু সূতাত কাম কৰা হৈছে এইখন চাদৰ হয় চাব পাৰিব গেৰৰ ডিজাইন থাকিব এই ডিজাইনটো আপোনাৰ মাজত আহিব আৰু বাকী সৰু বুটা ডাঙৰ বুটা দুটাই মিক্স হৈ আছে চাব পাৰে কালাৰটো খুবেই ব্ৰাইট হয় আৰু কম্বিনেশ্যনটো চাব পাৰে খুবেই ধুনীয়া হয় কাপোৰযোৰ ৰেডি কৰি পিন্ধিলে খুবেই ধুনীয়া লাগিব এইখন আহিব আপোনাৰ মেখেলা চাদৰ মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব পিন্ধি ভাল পাব এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ পাৰি ছটা থাকিব ব্লাউজ পিছৰ হাতত পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1250 টকা 1250 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ